আপুনি থাম্বনেইলখন এনেকুৱাকৈ বনাব যাতে দুটা তিনিটা কথাৰ ভিতৰত আপুনি আপোনাৰ ইউটিউব ভিডিঅ'ৰ কাৰণে আপোনাৰ ভিডিঅ'ৰ থাম্বনেইলখন ভাল হোৱাটো কিমান জৰুৰী আপুনি হয়তো জানে। থাম্বনেইলখন আপোনাৰ যিমানে ভাল হ'ব সিমানে আপোনাৰ ক্লিক হ'ব আৰু ক্লিক হ'লে আপোনাৰ ভিডিঅ'ৰ CTR বেছি হ'ব আৰু CTR বেছি হ'লে আপোনাৰ ভিডিঅ'টো ভাইৰেল হোৱাৰ বহুত চান্স থাকে। যিমান বেছি আপুনি ইউনিক থাম্বনেইল বনাব পাৰে সিমান বেছি চান্স থাকে আপোনাৰ ভিডিঅ'টো ভাইৰেল হোৱাটো আৰু যিমানে আপোনাৰ ভিডিঅ'ত ক্লিক বেছি হয় সিমানে আপোনাৰ ভিডিঅ'টোৰ ইমপ্ৰেশ্যন ইউটিউবে আৰু বেছিকৈ মানুহৰ তাত পঠায়। তো আজি আমি তাৰ ওপৰত আলোচনা কৰিম। আপুনি এখন ইউনিক থাম্বনেইল কেনেকৈ বনাব, আপুনি এট্ৰেক্টিভ থাম্বনেইল কেনেকৈ বনাব তাৰ ওপৰত আলোচনা কৰিম। আপুনি এইখন পিকচাৰ চাওক, ইয়াত ইউটিউবে নিজে কৈছে যে আপুনি থাম্বনেইল বনাবলৈ হ'লে ফাৰ্ষ্ট অফ অল আপুনি এটা হাই ৰেজলিউশ্যনৰ বেকগ্ৰাউণ্ড ইউজ কৰিব, মানে আপোনাৰ HD কোৱালিটিৰ বেকগ্ৰাউণ্ড এটা ইউজ কৰিব। আপুনি যি বেকগ্ৰাউণ্ডে ইউজ নকৰে কিয় আপুনি ভাল কোৱালিটিৰ বেকগ্ৰাউণ্ড এটা ইউজ কৰিব। ছেকেণ্ড আপোনাৰ কৈছে যে কিপ ইউৰ থাম্বনেইলছ কনচিষ্টেণ্ট এণ্ড ইউজ দেম এজ এ টিজাৰ ফৰ ইউৰ ভিডিঅ'ছ, মানে আপোনাৰ থাম্বনেইলখন সামঞ্জস্যপূৰ্ণ কৰি ৰাখক আৰু আপোনাৰ ভিডিঅ'ত টিজাৰ হিচাপে ব্যৱহাৰ কৰক। আৰু 3 নম্বৰটো হ'ল কিছুমান ভুলৰ পৰা হাত সাৰিবলৈ 2-3টাতকৈ বেছি শব্দ প্ৰয়োগ আপুনি থাম্বনেইলখনত নকৰিব। আপোনালোকে হয়তো দেখে যে বহুত কিছুমান এনেকুৱা ক্ৰিয়েটৰ আছে যিয়ে মানে গোটেই থাম্বনেইলখনতে ভিডিঅ'টোৰ ডিটেইল আপোনাক গোটেইখিনি লিখি দিয়ে, অমুক কৰিলে অমুকখিনি হ'ব, মানে আপোনাৰ থাম্বনেইলখনত মেক্সিমাম ভিডিঅ'টোৰ কথা থাম্বনেইলখনতে লিখি দিয়ে। তো তেনেকৈতো সেইখন থাম্বনেইলত ক্লিক নহ'ব আৰু ক্লিক নহ'লে আপোনাৰ ভিডিঅ'টোত ভিউজ নাহিব, ভাইৰেল হোৱাৰ চান্স নাথাকে। আপুনি থাম্বনেইলখন এনেকুৱাকৈ বনাব যাতে দুটা তিনিটা কথাৰ ভিতৰতে আপুনি ডিটেইলটো লুকাই থাকে, যাতে আপোনাৰ থাম্বনেইলখন দেখি মানুহে ক্লিক কৰে আৰু ক্লিক কৰি কিনে ভিডিঅ'টো ৱাটচ কৰে। ছাছপেনশ্যন আপুনি পূৰা বনাব লাগিব। যদি আপুনি আপোনাৰ ভিডিঅ' ভাইৰেল হোৱাটো বিচাৰে আপুনি ছাছপেনশ্যন বনোৱাটো বহুত জৰুৰী ইউটিউবত। তো অলপ চলপ আপুনি ক্লিক বেটো কৰিব পাৰে। থাম্বনেইলত ক্লিক বেট কৰিবলৈ আপোনাৰ ইউটিউবে নিজেই কয়। তো আপুনি থাম্বনেইলত অলপ চলপ ক্লিক বেট কৰিব পাৰে, সেইখিনিৰ পৰা আপোনাৰ একো প্ৰব্লেম নহয়। আপুনি নাভাবিব যে আপুনি ভুলকৈ লিখি দিলে কিবা এটা প্ৰব্লেম হ'ব। এটা কথা মনত ৰাখিব, আপুনি যি টি কথা থাম্বনেইলত নিলিখিব। ভিডিঅ'টোত কিবা এটা বেলেগ আৰু থাম্বনেইলখনত কিবা এটা বেলেগ, তেনেকুৱা হ'লে আপোনাৰ ভিডিঅ'টো কিন্তু পাব্লিকে ক্লিক কৰিয়ে গুচি যাব। আপুনি মনত ৰাখিব আপোনাৰ যিটো টপিক হয় সেই টপিকটোৰ ভিতৰত বেছ কৰিয়ে আপুনি মানে 2-3টা শব্দ এনেকুৱাকৈ ইউজ কৰিব যাতে আপোনাৰ ভিডিঅ'টো পাব্লিকে প্ৰথমৰ পৰা শেষলৈকে গোটেইখিনি ৱাটচ কৰে। আৰু আপোনালোকে হয়তো জানে যে আপোনাৰ ভিডিঅ'টো যদি ভাইৰেল হ'ব লাগে দেন আপোনাৰ ভিডিঅ'টো 90% অলমষ্ট কমপ্লিট ৱাটচ কৰা হ'ব লাগিব চবেই। যিজনে আপোনাৰ ভিডিঅ'টো ক্লিক কৰে তেখেতে আপোনাৰ ভিডিঅ'টো অলমষ্ট 70 পৰা 90% ৱাটচ কৰাৰ পিছতহে আপোনাৰ ভিডিঅ'টো ইমপ্ৰেশ্যন বেছি হোৱাৰ চান্স থাকে, CTR বেছি হোৱাৰ চান্স থাকে। তো আপুনি বুজি পালে যে থাম্বনেইল এখন বনাবলৈ হ'লে আপুনি প্ৰথমতে হাই ৰেজলিউশ্যনৰ বেকগ্ৰাউণ্ড এটা ইউজ কৰিব। ছেকেণ্ড আপুনি থাম্বনেইলখন আপোনাৰ ভিডিঅ'ত ব্যৱহাৰ কৰিব। আপুনি ভিডিঅ'টোত কি ক'ব প্ৰথমতে আপুনি ষ্টাৰ্টিঙত থাম্বনেইলখন দেখাই কেনে আপোনাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিব পাৰে। তেনে ক্ষেত্ৰত আপোনাৰ ভিডিঅ'টো ফুল ৱাটচ কৰাৰ বহুত সম্ভাৱনা থাকে। আৰু থাৰ্ডটো হ'ল আপোনাৰ 2-3টা ৱৰ্ডতকৈ বেছি ৱৰ্ড আপুনি থাম্বনেইলত ইউজ নকৰিব। থাম্বনেইলখন তেতিয়া ভাল লগাও নহয়, প্লাছ মানুহে বুজি পাই কেনে আপোনাৰ ভিডিঅ'টো ৱাটচ নকৰে, থাম্বনেইলখন পঢ়িয়ে গুচি যায়। তো এনে ক্ষেত্ৰত আপোনাৰ ভিডিঅ' ভাইৰেল হোৱাৰ কোনো চান্স নাথাকে। আপুনি হয়তো বুজি পালে, যদি বুজি পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।